আমি এটা গুরুত্বপূর্ণ বিষয় পুনের আপনার সন্মুখলে লই আহিছো। জুনমণি ৰাভাই ন্যায় পাবনে? কৰবাত জুনমণি ৰাভাৰ মৃত্যুৰ যি ঘটনা, সেই ঘটনাক লৈ কম্প্ৰমাইজ কৰা হৈছে নেকি? 15 মে'ৰ মাজনিশা সেই ভয়ংকৰ ঘটনাটো সংঘটিত হৈছিল, য'ত প্ৰাৰম্ভিকভাৱে দুৰ্ঘটনা বুলি কোৱা হৈছিল আৰু তাত জুনমণি ৰাভাৰ মৃত্যু হৈছিল। জুনমণি ৰাভাৰ গাড়ীখনত তীব্ৰ জোৰেৰে খুন্দা মাৰিছিল এখন বিশাল কণ্টেইনাৰ ট্ৰাকে। সেই ট্ৰাকখনৰ যিজন চালক সুমিত কুমাৰ পাল, সেই সুমিত কুমাৰ পালে অৱশেষত জামিন পালে। দুৰ্ঘটনাৰ 8 দিন পাছতে জামিন পালে সুমিত পালে, আৰু সুমিত পাল এতিয়া উত্তৰ প্ৰদেশত নিজৰ ঘৰত আৰামত আছেগৈ। যদি সেয়া দুৰ্ঘটনা আছিল, তেন্তে গোটেই ঘটনাটো নিজ চকুৰে দেখিছিল সেইজন গাড়ী চালকে। যদি কিবা কাৰণত সন্দেহ কৰাৰ ধৰণে এইটো পৰিকল্পিত হত্যাকাণ্ডই হয়, তেন্তে বহু কথাই আৰক্ষীয়ে সুমিত পালৰ পৰা উলিয়াব পাৰিলেহেঁতেন। কিন্তু আৰক্ষীয়ে যি 3টা ধাৰা লগাই সুমিত পালৰ বিৰুদ্ধে গোচৰ পঞ্জীয়ন কৰিলে, সেই 3টা ধাৰাই জামিন যোগ্য। ফলত এই যি আখোৱাহ, এই আখোৱাহৰ সুবিধা লৈ মুকলি আকাশৰ তললৈ শুকান গাড়ী ওলাই আহিল সুমিত পাল। এই বিষয়ে আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ। প্ৰথমে ফুল প্লেটত দেখুৱাইছোঁ বিশেষ কেইটামান কথা। জুনমণি মৃত্যুৰ তদন্তৰ মাজতে আশ্চৰ্যজনক কাণ্ড, যিটো ঘটনাক লৈ এতিয়া ব্যাপক প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে। জামিন লৈ ঘৰ পালেগৈ জুনমণি খুন্দিওৱা ট্ৰাক চালক। যিখন ট্ৰাকে খুন্দা মাৰিছিল সেই চালকজনৰ বিৰুদ্ধে আদালতত দুৰ্বল কেছ ডায়েৰী। আৰক্ষীয়ে ষ্ট্ৰিক্ট কেছ ডায়েৰী দিব নোৱাৰিলে। জুনমণিৰ মৃত্যুটো সাধাৰণ দুৰ্ঘটনাৰ দৰে গোচৰ ৰুজু কৰা হৈছিল। এগৰাকী SIৰ মৃত্যু, আৰক্ষী বিষয়াৰ মৃত্যু, তাৰ পাছতো এটাও জামিনবিহীন ধাৰা সংলগ্ন কৰা নহ'ল সুমিত পালৰ ক্ষেত্ৰত, যিজন চালকৰ বাবে এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছিল। জুনমণিৰ ঘটনাটো যেন সাধাৰণ পথ দুৰ্ঘটনাহে তেনেকৈ দেখুওৱা হ'ল কেছ ডায়েৰীত। আৰক্ষীৰ স্থিতি সোপাঢিলা। জখলাবন্ধা আৰক্ষীৰ কাণ্ড জ্ঞানহীনতাত এতিয়া অবাক হৈছে সচেতন ৰাইজ। 15 মে'ৰ মাজনিশা ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছিল জুনমণিৰ বাহন, যিটো দুৰ্ঘটনাত জুনমণিৰ মৃত্যু হৈছিল। প্ৰাৰম্ভিক পৰ্যায়ত সেয়া দুৰ্ঘটনা বুলি কোৱা হৈছিল, আৰু পাছত ঘটনাৰ গভীৰতা বুজি আত্মসমৰ্পণ কৰিছিল ট্ৰাক চালক সুমিত পালে। যিজন সুমিত পালে আত্মসমৰ্পণ কৰিলে, সেই সুমিত পালে আকৌ জামিন পালে। সুমিত পালৰ পৰা কোনো কথাই উলিয়াব নোৱাৰিলে আৰক্ষীয়ে। কি হৈছিল, কোনোবাই কিবা কাৰণত কিবা প্ৰলোভন দি এই কাম কৰোৱাইছিল নেকি? 3টা ধাৰাত গোচৰ ৰুজু হৈছিল আৰু 3টাই জামিনযোগ্য, সেইবাবে সহজতে সাধাৰণ ঘটনাৰ দৰেই ওলাই গুচি গ'ল। শক্তিশালী কেছ ডায়েৰীও দাখিল কৰিব নোৱাৰিলে জখলাবন্ধা আৰক্ষীয়ে। ফলত উত্তৰ প্ৰদেশৰ ঘৰত আৰামত আছেগৈ ট্ৰাক চালক সুমিত পাল। এতিয়ালৈ সোধা পোছা কৰা নাই এজাহাৰত নাম থকা লীনা ডলেক। লীনা ডলেক এই পৰ্যন্ত কোনো বিষয়ত সোধা পোছা কৰা হোৱা নাই। আভাজ্যোতিৰ বিৰুদ্ধে তদন্ত ঘোষণা কৰিছে DGPয়ে। ইতিমধ্যে টুইট কৰি জনাইছে আভাজ্যোতি ৰাভাৰ বিৰুদ্ধে তদন্ত কৰাৰ কথা। কিন্তু এতিয়াও জেৰাৰ সন্মুখীন হোৱা নাই ধিঙৰ আৰক্ষী বিষয়া ৰাজা ঈশাদ। ৰাজা ঈশাদ লীনা ডলেৰ যথেষ্ট ঘনিষ্ঠ বুলি চৰ্চা চলিছিল। ইতিমধ্যে নিলম্বন কৰা হৈছে নগাঁও সদৰ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মনোজ ৰাজবংশীক। কিন্তু এই গোটেই বিষয়টোক লৈ এতিয়াও ৰহস্য ভেদ হোৱা নাই। এইজন সুমিত পালৰ তীব্ৰবেগী ট্ৰাকৰ খুন্দাত জুনমণি ৰাভাৰ মৃত্যু হৈছিল। কিন্তু এই সুমিত পালে আত্মসমৰ্পণ কৰাৰ 8 দিনৰ পাছতে জামিন লৈ ঘৰলৈ গুচি গ'ল, কাৰণ আৰক্ষীয়ে শক্তিশালী কেছ ডায়েৰী আদালতক দিব নোৱাৰিলে। 3টা ধাৰাত গোচৰ ৰুজু কৰা হ'ল আৰু 3টাই জামিনযোগ্য গোচৰ। আৰু গোচৰবোৰ এনেকুৱা যেন অলপ তীব্ৰ বেগৰ কাৰণে সাধাৰণ দুৰ্ঘটনা এটা সংঘটিত হৈছে তেনেকুৱা। এই বিষয়টোক লৈ এতিয়া ব্যাপক প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে সচেতন ৰাইজৰ মাজত।